নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅত মৰস্মিতা মহাৰণ গণেশগুৰিত ভয়ংকৰ অগ্নিকাণ্ড গণেশগুৰি বাছ অস্থানৰ সমীপত অগ্নিকাণ্ড অগ্নিকাণ্ডৰ স্থলীৰ সমীপতে আছে কৰ ভৱনৰ কাৰ্যালয় কলা ধোঁৱাই আৱৰি ধৰা সমগ্ৰ অট্টালিকাটো জুবিন গাৰ ভোজনালয়ত সংঘটিত অগ্নিকাণ্ডত কেইবাটাও চিলিণ্ডাৰ বিস্ফোৰণ গণেশগুৰি ইকৰাম হুছেইন হত্যাৰ অভিযোগত চাৰিজনক আটক দিছপুৰ আৰক্ষী জালত পৰিছে চাৰি অভিযুক্ত বিপুল দাস গৌতম বসুমতাৰী প্ৰাঞ্জল বৰ্মন আৰু জিতু সুধাপোচা আৰক্ষী আটক কৰা আটাইকেইজন ইকৰাম হুছেইনৰ বন্ধু উল্লেখযোগ্য যে সোমবাৰে নিশা 9:16 ঘটিছিলে শিহৰণকাৰী ঘটনা অসম বিধানসভাৰ বাজেট অধিৱেশনৰ আজি চতুৰ্থ দিন আজি দুই বেলা হ'ব বাজেটৰ কাম কাজ ৰাজ্যপালৰ ভাষণৰ ওপৰত ধন্যবাদসূচক মন্তব্য ৰাখিলে মুখ্যমন্ত্ৰীয়ে সদনত বিত্তমন্ত্ৰী অজন্তা নেওগে উত্থাপন কৰিলে আছাম বিনিয়োজনৰ বিধেয়ক ইফালে বিধানসভাৰ অধিৱেশনত ইউনিফৰ্ম চিভিক কোড আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ পূৰ্বে চলিছে ব্যাপক চৰ্চা ইউ চি চি আৰু বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ যুযুধান ৰূপত শাসক বিৰোধী অহা বছৰৰ পৰা নাথাকিব মেট্ৰিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থা বিলুপ্ত হ'ব উচ্চতৰ মাধ্যমিকৰ স্থানপ্ৰাপ্তৰ ব্যৱস্থাও এই ব্যৱস্থাত নাই কোনো চৰকাৰী মান্যতা এই ঘোষণা শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মান্যতা নথকা বিষয় এটা ৰখাৰ প্ৰয়োজন ক'ত বুলি প্ৰশ্ন শিক্ষামন্ত্ৰী বসুন্ধৰা আঁচনিত আবেদন কৰিছে মাটিৰ দালালে চৰাঞ্চলত মাতবৰ শেষ কৰি বেদখলকৃত ভূমি উদ্ধাৰৰ হুংকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ সমালোচনা কৰি খিলঞ্জীয়াৰ সংজ্ঞা দিলে মুখ্যমন্ত্ৰীয়ে হেলিকপ্টাৰে আহ যাহ কৰাক লৈ হোৱা সমালোচনাৰ কঠোৰ প্ৰত্যুত্তৰ বিধানসভাত ৰাজ্যপালৰ ভাষণৰ আলোচনাৰ উত্তৰ দি বিৰোধীক কঠোৰ সমালোচনা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমৰ মুখ্যমন্ত্ৰীয়েহে হেলিকপ্টাৰত যায় বুলি প্ৰত্যুত্তৰ বিৰোধীক বহুবিবাহত জড়িত লোকৰ বিৰুদ্ধে হ'ব আইনী ব্যৱস্থা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পূৰ্বেই ঘোষণা কৰিছিল বিধেয়ক উত্থাপনৰ কথা বহুবিবাহ প্ৰতিৰোধী বিধেয়কক লৈ ইতিমধ্যেই ৰাজ্যৰ ৰাজনীতিত আৰম্ভ হৈছে ক্ৰিয়া প্ৰতিক্ৰিয়া বিধেয়কক লৈ নাগৰিকৰ পৰামৰ্শ বিচাৰিছিল চৰকাৰে 144টা পৰামৰ্শই আছিল বহুবিবাহ প্ৰতিৰোধী বিধেয়কৰ সপক্ষে বিধেয়কৰ খচৰা প্ৰস্তুতৰ বাবে অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰুমি ফুকনৰ নেতৃত্বত গঠন হৈছিল কমিটি ইউ চি চিৰ কাৰণে প্ৰস্তুত হৈ আছে ৰাজ্য চৰকাৰ বিধানসভাৰ সন্মুখত সংবাদ মাধ্যমৰ আগত এই ঘোষণা মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ বিধায়িনী দলৰ বৈঠকত মুখ্যমন্ত্ৰীয়ে এই বিষয়ে বিশদভাৱে পৰ্যালোচনা কৰিছে বুলি মন্তব্য মন্ত্ৰী ৰঞ্জিত দাসৰ ইউ চি চি আইনৰ তীব্ৰ বিৰোধিতা এ আই ইউ ডি এফ বিধায়ক আমিনুল ইছলামৰ কোনো কাৰণতে ইউ চি চি গ্ৰহণযোগ্য নহয় বুলি মন্তব্য এ আই ইউ ডি এফ বিধায়কজনৰ এইখন আইন হলে অন্য ধৰ্ম লোকসকলৰ সমস্যাৰ সন্মুখীন হ'ব বুলি ক'লে আমিনুল ইছলামে ইউ চি চি বিৰোধিতা কৰি আমিনুল ইছলামে কয় যে অপ্ৰয়োজনীয় কথাত লাগি থকাতকৈ চৰকাৰে উন্নয়নৰ কাম কৰক সকলোৱে নিজ নিজ ধৰ্মৰ নীতি নিয়ম মানি চলক চৰকাৰক ধৰ্মৰ নামত ৰাজনীতি নকৰিবলৈ দাবী আমিনুল ইছলামৰ বিধানসভাত ইউ চি চি বিধেয়ক উত্থাপন হোৱাৰ কোনো প্ৰস্তুতি দেখা নাই বুলি মন্তব্য জ্যেষ্ঠ কংগ্ৰেছী বিধায়ক ভৰত নৰহৰ বিধানসভাত ইউ চি চি বিধেয়ক উত্থাপন হ'লে কংগ্ৰেছৰ স্থিতিক লৈ আলোচনাৰ প্ৰয়োজনীয়তা আছে বুলি ক'লে ভৰত নৰহে ইউ চি চিক বিজেপি বিধায়ক মানৱ ডেকাৰ প্ৰতিক্ৰিয়া প্ৰতিজন নাগৰিকক সমান অধিকাৰ প্ৰদান কৰাটোৱে বিজেপিৰ মূল লক্ষ্য বুলি মন্তব্য বিজেপি বিধায়ক মানৱ ডেকাৰ দেশৰ সৰ্বাংগীন বিকাশৰ বাবে বিজেপিয়ে ইউ চি চিৰ পোষকতা কৰিছে বুলি মন্তব্য মানৱ ডেকাৰ প্ৰত্যেকখন বিলক লৈ বিতৰ্ক হ'ব নালাগে আমাৰ ইয়াত ইউ চি চি বৰ্তমানলৈকে অহা নাই আহিলে সমান আলোচনা হ'ব সংবিধান মানি সকলো কাম কৰিব লাগে বুলি মন্তব্য কংগ্ৰেছ বিধায়ক কমলাক্ষ দে প্ৰকাশ জুনমণিৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া মানৱ ডেকাৰ পৰিয়ালে বিচৰাৰ বাবে চি বি আইলৈ তদন্ত অৰ্পণ কৰা হৈছিল বুলি মন্তব্য কৰিলে তেওঁ চি বি আইয়ে যি তথ্য লাভ কৰিছে সেয়া মূল প্ৰতিবেদনত প্ৰকাশ কৰিছে পৰৱৰ্তী সময়ত যদি মুখ্যমন্ত্ৰীয়ে বিষয়ে ব্যৱস্থা ল'ব বুলি মন্তব্য কৰিছে বিধায়কে আগন্তুক লোকসভা নিৰ্বাচনত অসমৰ তিনিটা সমষ্টিত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব আপে গুৱাহাটী ডিব্ৰুগড় আৰু শোণিতপুৰত প্ৰতিদ্বন্দ্বিতা কৰিব আপে দিল্লীত সংবাদ মেলযোগে আপে এই কথা ঘোষণা কৰাৰ পিছতে নাৰায়ণপুৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাৰ চিলাপথাৰৰ চিলাসুঁতিৰ 515 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা পথ দুৰ্ঘটনাত ভাতৃ ভগ্নীকে ধৰি তিনিজনৰ মৃত্যু চাৰিচকীয়া বাহনৰ খুন্দাত নিহত হৈছে ভাতৃ ভগ্নী দুৰ্ঘটনাৰ মৃত্যু হৈছে আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং প্ৰতি নিশা প্ৰায় 5 বজাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা মিচিং যুৱ মহোৎসৱ চাই উভতি আহিছিল আজা চুংক্ৰাং আৰু জয়া চুংক্ৰাং চাৰিচকীয়া বাহনে প্ৰায় 100 মিটাৰলৈ চোঁচৰাই নিলে বাইকখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন এজনক এ এম চি এইচত ভৰ্তি কৰা হয় গোৱালপাৰা মাকুৰিৰ ৰেণ্ডু পেণ্ডু হাঁচুত উদুলি মুদুলি পৰিৱেশ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ উদ্যোগত বুধবাৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে ৰাভা হাছং সাংস্কৃতিক সমাৰোহ আৰম্ভণিৰ দিনৰ পৰাই জিলাখনৰ মাকুৰিৰ পাহাৰৰ বাকৰি দেখা গৈছে ভিন্ন জাতি জনগোষ্ঠীৰ কেইবা সহস্ৰাধিক লোকৰ সমাগম সাংস্কৃতিক সমাৰোহৰ শুভ আৰম্ভণি কৰিছে মন্ত্ৰী অশোক সিংহালে সমাৰোহৰ বাকৰিত প্ৰায় 200 জন যুৱক যুৱতীৰে ৰাভাসকলৰ চাথাৰা নৃত্য প্ৰদৰ্শন কৰা হয়
মন্ত্রী পিয়ুষ হাজরিকার ভূপেন বরার টুইট যুদ্ধ এক যুগে সরকার কটাক্ষ এপিসির সভাপতি ভূপেন বরার কটাক্ষ করে মুখ্যমন্ত্রী আর পিয়ুষ হাজরিকাক রাজ্য সরকার দেউলি আর মুখ্যমন্ত্রীর কথা চহকী আখ্যা ভূপেন বরার মুখ্যমন্ত্রীর রাজনৈতিক ষড়যন্ত্রক বেশিক প্রাধান্য দিয়া বলে উল্লেখ করে মন্ত্রী পিয়ুষ হাজরিকায়ও একই দিকে যাওয়া বলে উল্লেখ করে এপিসির সভাপতিগী অসমত চলি থকা বিত্তীয় ঘাটির কথা অসমের সাধারণ লোকে নুবুঝে সহজভাবে পরিশোধ করবরাকহে ঋণ লওয়া উচিত এটা ঋণ পরিশোধ করবলে আনটো ঋণ আকো সেই ঋণ পরিশোধ করবলে দ্বিতীয়টো ঋণ লওয়া হয়েছে এটা ঋণেরে আনটো ঋণ পরিশোধের দরে কাম করে আছে বিজেপি সরকারে এনেদরে এক যুগে উল্লেখ করেছে ভূপেন বরায় অত্যাবশ্যকীয় সামগ্রীর লগতে এবার নহরুর অত্যাধিক দাম বৃদ্ধিয়ে জুরুলা করেছে সর্বসাধারণক রাজ্যের বজারত এটা মহঙ্গা হয়ে পড়ছে নহরু বর্তমান সময় বিয়া সবাহকে ধরে বিভিন্ন অনুষ্ঠানত খাদ্যত ব্যবহার হয় নহরু কিন্তু ঠাই ভেদে 400-450 টাকা পর্যন্ত হয়েছে নহরুর দাম এসপ্তাহের ভিতরতে প্রতি কেজি নহরুর বৃদ্ধি হল 100-150 টাকা পর্যন্ত কিন্তু কিয় হঠাতে বাড়িল নহরুর দাম কিমান দিনলৈ মহঙ্গা হয়ে থাকিব নহরু অসমীয়া যুবকর উৎপাদিত আলু কিনিলে চিপস কোম্পানিয়ে কার্য সম্ভব করলে সাংসারী সমীপবর্তী আঠিয়াবৈ গাঁৱৰ কেইজনমান যুৱকে আঠিয়াবৈ গাঁৱত থকা আকাংক্ষা নামৰ আত্মসহায়ক গোটৰ সদস্যসকলে আনিলে এই জাগৰণ গোটটোৰ সদস্যসকলৰ প্ৰেৰণাতে অঞ্চলবাসীয়ে আনিছে কৃষি বিপ্লৱ ৰহাৰ চাপৰমুখত ড্ৰাগছৰ বিৰুদ্ধে চাপৰমুখ আৰক্ষীৰ অভিযান চাপৰমুখ আৰক্ষীয়ে গোপন সূত্ৰৰ ভিত্তিত অভিযান চলাই 17টা চাবোনৰ বাকচ ভৰ্তি হেৰইনসহ 6টা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আটকাধীন হয় 6 ড্ৰাগছ সৰবৰাহকাৰীৰ নাম হৈছে তাইজু ইছলাম ইক্ৰামুল হুছেইন আতাবুৰ ৰহমান নুৰুল হক নুৰ ইছলাম আৰু চাহিদ আলী বিজনীর এলেংবাড়ীত আরক্ষীর অভিযান গাঞ্জাসহ গ্রেপ্তার শহীদ আলী নামের একটা গাঞ্জা ব্যবসায়ী বিজনীর আরক্ষীর গোপন খবর ভিত্তিত চলা অভিযানত শহীদ আলীর ঘরের জব্দ করা হয়েছে গাঞ্জাখানি মন্ত্রী বিমল বরা সমষ্টির উন্নয়নের ফুপলাস্বরূপ এখন জরাজীর্ণ দলঙে জলাকলা খুয়াইছে টিংখাঙর কাকরণী আর ঠেকেরাগুড়ি অঞ্চলের রাইজক ভগ্ন দলংখনের অঞ্চলটল যাব নয় এম্বুলেন্স সরকারক বারবার আবেদন জানার পিছতো নির্মাণ নকরিলে দলংখন রোগী কান্ধত লৈ পার করবলগা হয় ভগ্ন দলং দীক্ষাম নৈর উপর থাকা এই জরাজীর্ণ কাঠর দলংখনে নিতে ছাত্র ছাত্রী আর শ লোকে অহা যাওয়া করবল হয় কুম্ভকর্ণ নিদ্রাত বিধায়ক বিমল বরা জামুগুড়িহাটত বনরিয়া ফুলর দৃষ্টিনন্দন সভায় হাতবাউনি মাতিছে সকলকে জামুগুড়িহাটর পশ্চিমাঞ্চল চারি লেন যুক্ত রাষ্ট্রীয় ঘাইপথর নিচে কাষতে ফুলি বেঙুনিয়া রঙের বরনিয়া ফুলবরে সকলকে আকর্ষণ করেছে ইস্তেমাক লো উখল মাখল যোরহাটর কাকজান ইস্তেমার আজি তৃতীয় দিন হাজার হাজার লোকে ভরি পড়েছে ইস্তেমাত পরপরা নিশালোকে কেবল ধর্মীয় আলোচনা উত্তর প্রদেশ রাজস্থান মহারাষ্ট্র বঙ্গর পর অহা ধর্মগুরুয়ে দিছে শিক্ষা আজি প্রকাশ হব অসমর চূড়ান্ত ভোটার তালিকা লোকসভা নির্বাচনের আগমুহূর্ত চূড়ান্ত ভোটার তালিকা প্রকাশ রাজ্য নির্বাচন আয়োগের চূড়ান্ত ভোটার তালিকাত প্রায় 2,44,00,000 ভোটারের নাম সন্নিবিষ্ট মহিলা ভোটার 1,20,89,567 গৰাকী তৃতীয় লিঙ্গর ভোটার 400 গৰাকী মুঠ 28,645 ভোট কেন্দ্রের প্রকাশ পাব ভোটার তালিকা পূর্বর তুলনাত ভোটার সংখ্যা বৃদ্ধি 0.8% রাজ্য কপাই যাওয়া দেরগাঁওর বালিজানর পথ দুর্ঘটনা তদন্ত অব্যাহত দেরগাঁও থানার খোদাপূজা পথ নির্মাণকারী সংস্থার চারি বিষয়াক পথ নির্মাণকারী সংস্থার ভুলের সংঘটিত হওয়া দুর্ঘটনার মৃত্যু হয়েছে 12 জন লোকর নির্মাণের কাম আর উপযুক্ত সাংকেতিক চিহ্ন সম্বলিত সাইনবোর্ডের বিসঙ্গতির দুর্ঘটনা সংঘটিত হওয়ার অভিযোগ উত্থাপিত হয়েছে থানায় উপস্থিত হওয়া সংস্থাটির দলক বালিজানের ঘটনাস্থলীল লোয়া আরক্ষে কোম্পানির বিষয়ের নচ্ছাদ করেছে পথর বিসঙ্গতির অভিযোগ কাছাৰত পুনের বৃহৎ পরিমাণের হেরইনযোগ্য লক্ষিমপুরের ফুলর তলত জব্দ 5 কোটির হেরইন হেরইনসহ গ্রেপ্তার এগারী মহিলা 50 চাবোনের বাকচত আনিছে 700 গ্রাম হেরইন মৃত মহিলাগীর ঘর মণিপুরের জিরিবামত বিগত দুমাহত কাছাৰত কেইবাবাৰো জব্দ হৈছে কেইবা কোটি টকাৰ হেৰইন চুবুৰীয়া মণিপুৰ মিজোৰামৰ পৰা সঘনাই কাছা হৈ অসমলৈ সৰবৰাহ হৈ আছে কোটি কোটি টকাৰ ড্ৰাগছ কাইলৈ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশন 700 বিঘা ভূমি সামৰি 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰিবৰ বাবে ব্যাপক প্ৰস্তুতি দ্বিতীয় বৈঠক পৰিলৈ পৰিণত হৈছে ৰঙিয়াৰ হাতখলা পথাৰ 50 লক্ষাধিক ধৰ্মপ্ৰাণ ৰাইজক আদৰাৰ বাবে সম্পূৰ্ণ কৰি তোলা হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশন চলে দিনে নিশায় শ্ৰমদান কৰি আছে কেইবা সহস্ৰাধিক লোকে ইতিমধ্যে 90% কাম সম্পূৰ্ণ হৈছে অধিৱেশনস্থলী ৰঙিয়াৰ শংকৰ সংঘৰ অধিৱেশনত 3-5টা চৌকাৰে সাজু হৈছে ৰান্ধনীশাল থাকিব 110টা শিবিৰ একেলগে আহাৰ গ্ৰহণ কৰিব 10,000 ভক্তৰ অধিৱেশনলৈ বুলি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিছে ভকত বৈষ্ণৱৰ 93 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙিয়া অধিৱেশনলৈ লক্ষীমপুৰৰ এগৰাকী ভকতে পদপথৰে যাত্ৰা কৰি আজি উপস্থিত হৈছেহি তামোলপুৰত ভকত উমাকান্ত সন্দিকৈ লক্ষীমপুৰৰ লালুকৰ পৰা বিশ্বনাথ চাৰিআলি তেজপুৰ হৈ প্ৰায় 300 কিলোমিটাৰ পদপথৰে যাত্ৰা কৰি উপস্থিত হৈছেহি তামোলপুৰত সদনত শিক্ষা বিভাগৰ মধ্যাহ্ন ভোজনৰ কেলেংকাৰীক লৈ তদন্ত ঘোষণা মুখ্যমন্ত্ৰী মধ্যাহ্ন ভোজনৰ কেলেংকাৰীৰ কথা আই এছ এ ৰিপৰ্ট দিয়াৰ পিছতো সঞ্চালকে 4 মাহ ব্যৱস্থা লোৱা নাই জনাইছে এ আই ইউ ডি এফৰ বিধায়ক ডঃ ৰফিকুল ইছলামে শিক্ষা বিভাগৰ ধন আত্মসাতক লৈ পৰৱ মুখ্যমন্ত্ৰী
জনতা ভৱনত মহিলা কৰ্মচাৰীক নিৰ্যাতন এগৰাকী চৰকাৰী বিষয়াৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ উঠিছে দিছপুৰ থানাত ভুক্তভোগী এজাহাৰ দাখিল দিছপুৰ থানাত 105/24 নম্বৰ গোচৰ ৰুজু মধ্যাহ্ন ভোজন কেলেংকাৰীক লৈ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মধ্যাহ্ন ভোজন আৰু ইউনিফৰ্ম কেলেংকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে পুনৰ বিতৰ্কত চানমাৰীৰ হলি চাইল্ড স্কুল শিক্ষকৰ নিৰ্যাতনৰ বলি অষ্টম শ্ৰেণীৰ এগৰাকী ছাত্ৰী সামান্য কথাতে ছাত্ৰীগৰাকী গাৰাজ হোৱাকৈ চৰম অপমান এগৰাকী শিক্ষয়িত্ৰীক মানসিকভাৱে ভাগি যোৱা চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ছাত্ৰীগৰাকীক ঘটনা সন্দৰ্ভত চানমাৰী আৰক্ষী থানাত এজাহাৰ দাখিল শিৱসাগৰ সমাজৰ পৰা এঘৰীয়া এটি পৰিয়াল শিৱসাগৰ মাজমজিয়াৰ কে পি এম চাৰিআলিত এই ঘটনা 15 বছৰ এঘৰীয়া কৰি ৰখা হৈছে পাঁচজনীয়া পৰিয়ালটো 2009 চনৰ পৰা চাহু সমাজে এঘৰীয়া কৰি ৰাখিছে জ্যোতি দেৱী আৰু তেওঁৰ পৰিয়ালক কৃষকৰ ধাৰাবাহিক প্ৰতিবাদী কাৰ্যসূচী দিল্লীলৈ পদযাত্ৰা ঘোষণা কৃষকৰ বৃহস্পতিবাৰে তেওঁলোকে সংসদ ভৱনলৈ ঘোষণা কৰিছে পদযাত্ৰা বৃহস্পতিবাৰে দুপৰীয়া নয়ডাৰ ছেক্টৰ 5ৰ হাৰোলা কমিউনিটি চেণ্টাৰত প্ৰায় 4,000 কৃষক একত্ৰিত হৈ কৰিব প্ৰতিবাদ কৃষকসকলৰ এই প্ৰতিবাদী কাৰ্যসূচী ঘোষণাৰ পিছতে তৎপৰ হৈ পৰিছে আৰক্ষী ঠায়ে ঠায়ে আৰক্ষীয়ে জাৰি কৰিছে পথ নিৰ্দেশনা সমগ্ৰ অঞ্চলতে জাৰি কৰা হৈছে 144 ধাৰা যাতায়াতৰ ক্ষেত্ৰত অধিক প্ৰভাৱ পেলাব পাৰে কৃষকৰ প্ৰতিবাদে 12 ফেব্ৰুৱাৰীত সৰুপথাৰ চিয়াম গাঁৱলৈ যাব মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ আগমনক লৈ উৎফুল্লিত হৈ পৰিছে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ লগতে সমষ্টিবাসী যুদ্ধকালীন তৎপৰতাৰে সজাই পৰাই তোলা হৈছে ৰজা পুখুৰী চিয়াম গাঁও গাঁও চলো অভিযানৰ বাবে গাঁওখনত নিশা কটাব মুখ্যমন্ত্ৰীয়ে পৰ্বতঝোৰাত চোৰাং গৰুসহ 3জনক আটক বগৰীবাৰী আৰক্ষীয়ে পৰ্বতঝোৰা শিলবাৰীত অভিযান চলাই 6টাকৈ চোৰাং গৰুসহ 3 গোট সৰবৰাহকাৰীক আটক কৰিছে ধৃত জিগেৰ আলী আলী শেখ আৰু জাহানুৰ ইছলামক বগৰীবাৰী আৰক্ষীয়ে অধিক তথ্যৰ বাবে সোধা পোছা অব্যাহত ৰাখিছে 2023-24 বৰ্ষৰ অসম সাংস্কৃতিক মহাসংগ্ৰামত ব্যাপক খেলি মেলিৰ অভিযোগ উঠিছে হঠাতে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা এটা বিশেষ ফোন ৰেকৰ্ডিঙৰ পিছতেই সৃষ্টি হৈছে চাঞ্চল্যৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ বিৰুদ্ধে কি বুজাইছে প্ৰকাশ কৰিছে শিল্পী সমাজে UCCক লৈ শাসক বিৰোধীৰ মাজত বিতৰ্ক অব্যাহত থকাৰ সময়ছোৱাতে এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে বহু বিবাহ প্ৰতিৰোধৰ স্বাৰ্থত UCC আইনৰ পোষকতা কৰিছে উজনি অসম মুছলিম কল্যাণ পৰিষদে মহানগৰীৰ চন্দ্ৰপুৰৰ পশ্চিম মায়ং গাঁও পঞ্চায়তৰ কাজলী চকী গাঁৱত ৰাজহুৱা সভা গাঁওখনৰ ঐতিহাসিক বিষ্ণু মন্দিৰ চৌহদত একাংশই অনুষ্ঠিত কৰিছে মেডাম মেফি অনুষ্ঠান মন্দিৰৰ চৌহদত এৰি দিছিল কুকুৰা চৰাই এই কাৰ্যৰে জড়িত 3 লোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে শিৱসাগৰ 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুষ্কৃতিকাৰীৰ কুকৰ্ম নিশা ঘাইপথৰ ওপৰত গজাল পুতি থোৱাত বহু যান বাহনৰ টায়াৰ হৈছে পামচাৰ তিয়কলৈ ইষ্টেমালৈ বুলি যোৱা একাংশ যুৱকে নিশাই ঘাইপথ পৰিষ্কাৰ কৰি আঁতৰাই পেলাই গজালসমূহ যাত্ৰীক হাৰাশাস্তি কৰাৰ লোকক গ্ৰেপ্তাৰৰ দাবী গহপুৰৰ ধূপাবৰত ক্ষুদ্ৰ চাহ খেতিয়ক আৰু কেঁচা চাহপাত যোগানকাৰীসকলৰ মাজত এদিনীয়া প্ৰশিক্ষণ কৰ্মশালাৰ লগতে এখন সজাগতা সভা অনুষ্ঠিত কৰা হয় হেলেম্বাৰী টি এণ্ড বেভাৰেজ কোম্পানী লিমিটেড আৰু ভাৰতীয় চাহ বোৰ্ডৰ সহযোগত অনুষ্ঠিত সজাগতা সভাত অৰ্ধশতাধিক লোক উপস্থিত থাকে কলং নৈ বক্ষৰে খোজকাঢ়ি হ'ব পাৰি পাৰাপাৰ সদা ভৰুণ হৈ থকা কলং নৈ এতিয়া শীৰ্ষকাই অস্বাভাৱিক হাৰত হ্ৰাস পাইছে কলং নৈৰ জলস্তৰ কামৰূপ মহানগৰ আৰু মৰিগাঁও জিলাৰ সীমাৰে বৈ যোৱা কলঙৰ এই ৰূপ দেখি এতিয়া জনসাধাৰণ শংকিত হৈ পৰিছে বাক্সাত এজোপা শিমলুৱে হাতবাউলি মাতিছে প্ৰকৃতিপ্ৰেমীক জাক জাক মূৰ বাঁহ আৰু সহস্ৰাধিক বাদুলিৰ সহৱস্থানে আকৰ্ষণ কৰিছে সকলোকে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ হাজোৰ বামুণ্ডি মহাবিদ্যালয়ত মুকলি কৰা হয় এটি গ্ৰন্থাগাৰ প্ৰয়াত শিক্ষক বিশ্বনাথ শৰ্মাৰ সোঁৱৰণত পৰিয়ালে আগবঢ়াইছে গ্ৰন্থাগাৰটো অনুষ্ঠানত সাহিত্য সভাৰ সভাপতি সূৰ্যকান্ত হাজৰিকাকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত কামৰূপ জিলা বন বিভাগ আৰু হাজো বন বিভাগৰ জ্ঞাতসাৰেই হাজোত চলিছে বন ধ্বংস অভিযান এই অভিযোগ স্থানীয় ৰাইজৰ লগতে সদৌ অসম ছাত্ৰ সন্থাৰ দীৰ্ঘদিন ধৰি হাজো ৰাজহ চক্ৰৰ অন্তৰ্গত হানপাৰা চকমা আমদলা আদি অঞ্চলত এছাম অসাধু চক্ৰই চলাই গৈছে পাহাৰ খনন কাম চৰকাৰী আঁচনিয়ে ঢুকি নোপোৱা কলিয়াপুৰৰ এটা দুৰ্ভগীয়া পৰিয়াল চকুলো ঢুকি হাত জোৰ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অনুৰোধ কৰিলে এটা ঘৰ দিবলৈ দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা পৰিয়ালটোৱে বিচাৰিলে চৰকাৰৰ সহায় বেজৰ নাকতে খৰ বাক্যশাৰী প্ৰযোজ্য হৈছে ডিগবৈ আৰক্ষী থানা ডিগবৈ আৰক্ষী থানাৰ পৰা এটা চোৰে পুলিচৰ চকুত ধূলি মাৰি পলাবলৈ সক্ষম হোৱাৰ খবৰে সমগ্ৰ অঞ্চলজুৰি চৰ্চা লাভ কৰিছে অৱশেষত আৰক্ষীয়ে পলায়ন কৰা চোৰটোক নিশাৰ ভাগত আটক কৰিবলৈ সক্ষম হয় মহানগৰ বৰাগাঁওস্থিত ISST অহা 8 ফেব্ৰুৱাৰীৰ পৰা 10 ফেব্ৰুৱাৰীলৈ 3দিনীয়াকৈ অনুষ্ঠিত হ'ব স্নেক চিম্পজিয়াম 2024 শীৰ্ষক আন্তঃৰাষ্ট্ৰীয় আলোচনা চক্ৰ এই আলোচনা চক্ৰখনৰ উদ্দেশ্য হৈছে সৰ্প দংশন নিয়ন্ত্ৰণ আৰু চিকিৎসা পদ্ধতিৰ বিষয়ে সজাগতাৰ সৃষ্টি কৰা
আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পুনৰ জিলিকিলে অসম জীয়ৰী গোসাইগাঁও মুকুমাৰ কৰ্তিমাৰী গাঁৱৰ নিমাকী মধুমিতা ভট্টই মডেলিং অভিনয়ৰে কঢ়িয়ালে সোণা মুম্বাইত অনুষ্ঠিত ৰয়েল টিন ডিভা ইউনিভাৰ্চ গ্ৰেণ্ড ফিনালিত বিজয়ী হৈ গৌৰৱ কঢ়িয়ালে মধুমিতাই আপুনি যদি অনলাইনৰ গ্ৰাহক তেন্তে সাৱধান হওক বঙাইগাঁও চহৰৰ বৰপাৰৰ যুৱক জয়ন্ত ৰায় বলি হয় প্ৰবঞ্চনা হাজাৰ হাজাৰ টকা ভৰি প্ৰবঞ্চনাৰ বলি হ'ল যুৱকজন পুনৰ নাফুকত পথ দুৰ্ঘটনাৰ বিশিষ্ট সাংস্কৃতিক কৰ্মী বৰ বিহুৱা ফিৰোজ কোঁৱৰক খুন্দিয়াই পলায়ন বাহনৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ফিৰোজ কোঁৱৰক ৰজাপুখুৰী জিলা চিকিৎসালয়লৈ নি থকা অৱস্থাতেই মৃত্যু ঘটে দৰং জিলাত আজি গুণোৎসৱৰ অন্তিমটো দিন দৰঙত ছয়ৰ পৰা আঠ ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হয় গুণোৎসৱ এই গুণোৎসৱত মুঠ 1153খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মূল্যায়ন কৰা হৈছে চতিয়াত অবৈধ গৰুভৰ্তি বলেৰ' বাহন দুৰ্ঘটনাগ্ৰস্ত অবৈধভাৱে চিলা পথাৰৰ পৰা তেজপুৰ অভিমুখে বলেৰ' গাড়ীখনত দহটাকৈ গৰু আনি থকা সময়ছোৱাতেই সংঘটিত হৈছে দুৰ্ঘটনা চতিয়া নতুন চেণ্টাৰত ৰখাই থোৱা এখন ট্ৰাকত খুন্দা মৰাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হৈছে নলবাৰী শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয়ৰ পূৰ্বৰ মৰ্যাদা আৰু পৰিসেৱা ঘূৰাই দিয়াৰ দাবীৰে পুনৰ প্ৰতিবাদ গণ অৱস্থান কাৰ্যসূচীৰে প্ৰতিবাদ শ্বহীদ মুকুন্দ কাকতি অসামৰিক চিকিৎসালয় সুৰক্ষা সমিতিয়ে জিলা প্ৰশাসনিক কৰ্মচাৰীক সুকীয়া দৰমহা গাঁথনি প্ৰদান কৰি উচ্চ হাৰত গ্ৰেড পে প্ৰদান কৰা এন পি এছ বাতিল কৰি অ' পি এছ পুনৰ প্ৰদান কৰা জিলা আয়ুক্ত কাৰ্যালয়ত অধীক্ষক আৰু গাণনিকৰ পদ সৃষ্টি কৰা আদি কেইবাটাও দাবীৰে তেজপুৰত প্ৰতিবাদ কাৰ্যালয় এৰি ৰাজপথলৈ আহিল কৰ্মচাৰীসকল মুছলপুৰত কেন্দ্ৰীয় চৰকাৰৰ ডিজিটেল হস্ততাঁত প্ৰশিক্ষণ কৰ্মশালা বি টি আৰৰ শিপিনীসকলক ডিজিটেল মাধ্যমেৰে বয়ন শিল্পৰ দ্বাৰা অৰ্থনৈতিক দিশত স্বাৱলম্বী কৰাৰ প্ৰয়াসেৰে দুদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে এই কৰ্মশালা গুণোৎসৱৰ মাজতে মৰিগাঁও ঢুলি পৰে শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰী মৰিগাঁও টাউন উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সংঘটিত হৈছে ঘটনা তিনিগৰাকী ছাত্ৰ ছাত্ৰীয়ে অস্বাভাৱিকভাৱে ঢুলি পৰাত কৰ্তৃপক্ষ ততাতৈয়াকৈ 108 এম্বুলেন্সৰ জৰিয়তে মৰিগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰায় বাক্সাৰ দক্ষিণ লাফাকুচি প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ আৰম্ভ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ সমাৰোহ শিক্ষা জীৱনৰ প্ৰথম শিক্ষানুষ্ঠান এই প্ৰাথমিক বিদ্যালয়ত পঢ়ি থকাৰ দিনৰ স্মৃতি কৰি আৱেগিক হৈ পৰে প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল বঙাইগাঁৱত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ আজি জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সভাগৃহত অনুষ্ঠিত হৈছে সংবাদমেল আৰু তাৰ জৰিয়তে জিলা আয়ুক্তই তিনিটা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কৰিছে প্ৰকাশিত তালিকা অনুসৰি জিলাখনৰ মুঠ ভোটাৰ সংখ্যা 563,274 গৰাকী সদৌ অসম শৰণীয়া কছাৰী ছাত্ৰ সন্থা শৰণীয়া কছাৰীত গণতান্ত্ৰিক নাৰী মঞ্চ আৰু শৰণীয়া কছাৰী সন্মিলনী অসমৰ যৌথ উদ্যোগত ধৰ্মঘট কাৰ্যসূচী সচলৰ ধৰ্ণাচলিত সংগঠনটোৱে ৰূপায়ণ কৰে ধৰ্মঘট কাৰ্যসূচী শৰণীয়া কছাৰীৰ বন্ধ হৈ থকা জনজাতিৰ প্ৰমাণ পত্ৰ শীঘ্ৰেই মুকলি কৰি দিয়াৰ দাবী বিগত বৰ্ষৰ 8 ডিচেম্বৰত প্ৰকাশ পাইছিল ভোটাৰ তালিকাৰ খচৰা চলিত বৰ্ষৰ 1 জানুৱাৰীক ভিত্তিবৰ্ষ হিচাপে লৈ প্ৰস্তুত কৰা চূড়ান্ত ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হয় শোণিতপুৰ জিলাৰ অন্তৰ্ভুক্ত 5টা বিধানসভাত বৰ্তমান ভোটাৰ সংখ্যা হৈছে 9,51,285 গৰাকী কোকৰাঝাৰ মহকুমাৰ তিনিটা বিধানসভা সমষ্টিৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ কোকৰাঝাৰ মহকুমাৰ তিনিটা বিধানসভা সমষ্টিৰ মুঠ ভোটাৰ 405,638 গৰাকী গোসাইগাঁও চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ 1 নম্বৰ গোসাইগাঁও আৰু 5 নম্বৰ পৰ্বতঝোৰা সমষ্টিৰ তালিকা প্ৰকাশ পাইছে উপৰাষ্ট্ৰপতিৰ অসম ভ্ৰমণৰ সময়ত নিৰাপত্তাক লৈ ব্যাপক তৎপৰতা শুকুৰবাৰৰ পৰা দুদিনীয়া গুৱাহাটী মহানগৰীৰ পদপথৰ দোকান পোহাৰ বন্ধ ৰখাৰ নিৰ্দেশ জালুকবাৰীৰ পৰা খানাপাৰালৈ পদপথত বহিব নোৱাৰিব কোনো ব্যৱসায়িক বাণিজ্য দোকান পোহাৰ অসমৰ দৰে মণিপুৰত অনুপ্ৰৱেশকাৰীৰ বাবে ভূমিপুত্ৰসকল সংকটত পৰা বুলি ক'লে অনুচ্ছেদীয়াই অসমত অসমীয়াৰ দৰে মণিপুৰত মেইটেই লোক ক্ৰমে সংখ্যালঘুত পৰিণত হোৱা বুলি মন্তব্য কৰিছে অধুনালুপ্ত আলফা নেতাগৰাকীয়ে অসমত পুনৰ চাৰিবাৰ অপৰাধী চক্ৰ জাল তিনিমাহত চক্ৰতে লুটিলে কোটি কোটি টকা এইবাৰ আমেৰিকাৰ ব্লেকষ্টোন নামৰ কোম্পানীটোক নকল কৰি প্ৰবঞ্চক চক্ৰই তৈয়াৰ কৰি লোৱা এটা অবৈধ এপত অনলাইনযোগে বিনিয়োগ কৰি অসমৰ পৰা 7,500 লোকে হেৰুৱাবলগীয়া হৈছে কোটি কোটি টকা উত্তৰাখণ্ড বিধানসভাত গৃহীত ইউনিফৰ্ম চিভিল কোড চমুকৈ ইউ চি চিক বিধেয়কখন গৃহীত হোৱাত ঐতিহাসিক ক্ষণ আখ্যা মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ অসমতো চলিত বিধানসভাৰ অধিৱেশনতে ইউ চি চি আৰু বহু বিবাহ প্ৰতিৰোধী বিধেয়ক উত্থাপনৰ আছে সম্ভাৱনা বাক্সা নিৰ্বাচন আয়োগৰ চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ জিলাখনৰ মুঠ ভোটাৰ 8,06,518 গৰাকী নতুন ভোটাৰ 11,532 গৰাকী গোৱালপাৰা চাফাই কৰ্মীৰ চাকৰি নিয়মীয়াকৰণৰ দাবীত জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ হাতত ঝাৰু লৈ বিভিন্ন শ্লোগান দি উত্তাল প্ৰতিবাদ সমষ্ট শিৱসাগৰ জিলাৰ নাজিৰাৰ বাপুজি পথত ভয়ংকৰ অগ্নিকাণ্ড নাজিৰাৰ ব্যৱসায়ী ৰমেশ কলিতাৰ বাসগৃহত সংঘটিত হোৱা অগ্নিকাণ্ডৰ ফলত লক্ষাধিক টকাৰ সা সম্পত্তি জুইত চাহ যায় নৱকাৰ সমাজ কল্যাণ বিভাগৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি দুই কৰ্মচাৰীৰ মাজত প্ৰচণ্ড মাৰপিট এজন কৰ্মচাৰীৰ ফোন নম্বৰ দিয়াকৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ
Samaguri Guru Murata, Goror Korkoho Arki Jalat Purseta, Dutorfa Horbrakari, Kuliabor Mukumar Kibi Hoya, Samaguri Usi, Arukuliabor Usi, Hokozukonika, Solicito Bizan, Ubizan Ato Horbrakari, Atabur Rahman, Atabur Rahman, Korat Bisona, Tola Lugai, Twisted Goror Korbotu. Holani Hobo Metric Porikar Bebosta, Metric Porikana, Takibo, Kunu Nambar Bebosta, Natakibostan, Eguhona Pisote, Gopur, Hikok, Hikati of Yoba Hokole, Poka Kurse, Protipura. BTO Kilimili of Hizukat, Batatrava, Hanan Dutta Porisiti, Hana Porisan Committee, Hompadok, Urukumar, Hoya Beauty, Onyomor of Hizukutise, Bootma, Krokor, Namoda Kaditoka, Biokor, Hisabi, Kuala Hompadoke. Thanor Hun Rupu, Hompadoke Biotikoto, Lokarot, Rokaro Pisukutise. Mohanagur Pun Potomarabe, Unusito Hobo, Lit Art Festival. Agontuk, Putropra, Utora, February, Royal Global University, Unusito Hobo, Lit Art Festival, Monsab, Ekaloke, Kotibo, Hilpo, Haito, Hongit, Solositor, Homahar. Gordi Mohanaguri, Borbari, Sansolokor Kotana, Goroso Hodor, Etakuta, Siplo, Atmohita, Ejon, Lukor, Mitalujon, Borbari. Hongkor, Hong Nogor, or Pufula Hokia, Hom Possibal or Homobai, Vivagot, Sexon Officer Hisabe, Gormor to Asilu John, Olgato Atmohonon or Caro Zumuni of her Mituglo, CBA, Tonto, Honusto Congress, Usonia or Cormorto, Nia di Hordora Punor, Tonto, Abitulise, Hom Project Congress Committee, CBA, Bizipi, Kron Nukumai, Biduti, Krote Humai, Tonto, Corebuli Montebokurse, Bubenbor. Hat King Marite, Nobozatok, Big Free of his God, Atok Duinar, Sorkari Sikichal, Nobozatok, Prohova Pisote, Big Free of his Utise. Return Nars, Tahmina Begom, Aru Nilima Begom, Atok Arokir, Duburi Duilak Tokat, Nobozatok, Big Free for Arokizu, Tapita Huse, Sarima Hagoti Hong Kutu Husin, E. Kotana. Hibohako, Joy Hagostito, Bebohak Protestant, Borbi Hako Huzan, AB Tiles and Sanitary Namor Protestant Corona Huzan, Protestant Corona Jobda, Bohua Potizan, Notipotro, Laptop, Leisure Massive, Corp Hakidi, Bebohai Koran, Honde Guruzana Jonmosan, Botorabat Utijana, Botorabat Hanor, Namor, Hapuzi at Mohator of Bizuk, Khan Porcelana Committee, Hompadok, Uruk Kumar Hoika, Bute of Bizuk, Ekan Holukor, Rise, Bohua, Pranamir, Honor, Ketrotu, Kelimiri, Obizuk, Tabahuse. Hano Prohat Croyer, Damotu Bepok, Don, Biokora, Bitio, Potivetino, Dikwa, who says Udu, Botodrava, Hanor, Prohador Babe, Croy, Kora, Poison, Nohoi, Butma, and Kit Hanor Babe, Raisia, Guha, Hun, Rupu, Ahuro, Kitabu, Gurutor, Visukulise, Standardize. Lukohoma Nibasana, Purbe, Punor, Congress, Hot Kohonia, Kumtai, Bitan Hoba Homosti, Block Congress, Mohila Congress, Dubok Congressor, Bohu Natar, Anustani Babe, Porotiak. Prakton Montri, Bismita Gogol, Bizepi, Governor Pisotek Prokar, Bihombade Gaku, Tise, Kumtai, Bihan Hoba, almost it. Mohanagur Sosolan, Anganwari Kormi, Hohaika Hontar Potiba, Anganwari Kormi, Hohaika Sakuri, Saikoran, Dormohabiti, Porunoti, Aru, Abohor Kalin, Penson, Pradan Kora, Dabit, Rupan Kore, Honaka Jopsi, Sakuri Saikoran, Nuhua, Pojato, Kormi Hokola Manoni, Ekus Hazatoka, Aru, Mini, Anganwari Kormi, Homa Porimanor, Manoni, Pradanor, Dabi. কেন্দ্রীয় চৰকাৰৰ অগ্নিবীৰ আসনিক তীব্ৰ সমালোচনা এআইচিচিৰ মুখপাত্ৰ অলোক শৰ্মাৰ অগ্নিবীৰ আসনিৰ দ্বাৰা ভাৰতৰ যুৱচামক চৰম প্ৰতাৰণা কৰা হৈছে সংবাদমেলত কয় মুখপাত্ৰজন অগ্নিবীৰ আসনিৰ অধীনত উত্তীৰ্ণ হৈ থকা 1.5 লাখ প্ৰাৰ্থীক পূৰ্বৰ সেনা জোৱা নিযুক্তিৰ প্ৰণালীয়ে নিযুক্তি দিয়াৰ দাবী পুনাপুৰৰ ভকুৱাগুগ গাঁৱৰ ভূমি সজাগতা সভা কামৰূপ মহানগৰ জিলা আৰু ডিমৰিয়া আঞ্চলিক কমিটিৰ সুজন্য বৃহস্পতিবাৰে অনুষ্ঠিত হৈছে সজাগতা সভা ৰাইটি খটিয়ান আইন সম্বন্ধীয় সজাগতা ভূমি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰতো সজাগতাৰ লগতে বকুনহৰা তিনিত আদিবাসী লোকসকলে কেনেদৰে আবেদন কৰিব সেই সম্পৰ্কে সজাগতা বৃদ্ধি কৰা হয় মহানগৰ পুন প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব লিট আৰ্ট ফেষ্টিভেল 18 ফেব্ৰুৱাৰীত ৰয়্যাল গ্লোবেল ইউনিভাৰ্সিটিত অনুষ্ঠিত হ'ব লিট আৰ্ট ফেষ্টিভেল মহোৎসৱত একেলগে ঘটিব শিল্প সাহিত্য সংগীত চলচ্চিত্ৰ সমাহাৰ উপস্থিত থাকিব দেশৰ 15 গৰাকীতকৈও অধিক সাহিত্য আৰু সাংস্কৃতিক জগতৰ বিশিষ্ট ব্যক্তি